আৰু এই মুহূৰ্তত এটা ডাঙৰ খবৰ আমি আপোনালোকক কি বলাইছোঁ, বজ্রপাতত এজন কিশোৰৰ মৃত্যু হৈছে, কাকিত 13 বছৰীয়া এজন কিশোৰৰ বজ্রপাতত মৃত্যু, ডাঙৰ খবৰ, ব্ৰেকিং নিউজ এই মুহূৰ্তত আপোনালোকক দিব ওলাইছোঁ। বজ্রপাতত কিশোৰৰ মৃত্যু হৈছে, কাকিত বজ্রপাতত এজন 13 বছৰীয়া কিশোৰৰ মৃত্যু। শাহিদ আলম বুলি জানিব পৰা গৈছে, ৰমজানৰ মাহতেই এই মুহূৰ্তত এটা বেয়া খবৰ আহিছে, য'ত কাকিত বজ্রপাতত এজন কিশোৰৰ মৃত্যু হৈছে। পবিত্ৰ ৰমজান মাহতেই সংঘটিত হৈছে এই ঘটনা। আৰু এই মুহূৰ্তত এটা ডাঙৰ খবৰ আমি আপোনালোকক দিছোঁ, কাকিত বজ্রপাতত এজন 13 বছৰীয়া কিশোৰৰ মৃত্যু। মানে বজ্রপাতে একেবাৰে চোলা ফালি টুকুৰা টুকুৰ কৰি পেলাইছে, মানুহজনৰ লগে লগে মৃত্যু হৈছে বিজুলীপাতৰ পৰা। আমাৰ এই মধুপুৰৰে আমাৰ আকিল চাচাৰ ল'ৰা। আজি কাকি অঞ্চলৰ বা কাৰণে এটা দুৰ্ভাগ্যবশতৰ কথা, যিহেতু এটা দুৰ্ভগীয়া পৰিয়াল, আমি জনামতে যেনে তেনে এই পৰিয়ালটো পোহপালন দি এটা মানুহে উপাৰ্জনকাৰী, আৰু এই ল'ৰাটোৱে কিবা এটা কৰি পেলাই এই ঘৰখন চলাই নি গৈ আছিল। 14-15 বছৰ বয়স হ'ব ল'ৰাটোৰ, পিতাৰ নাম আকিল আলী, ল'ৰাটোৰ নাম শাহিদ আলম। আমি আশা কৰিছোঁ চৰকাৰৰ তৰফৰ পৰা এই পৰিয়ালটোক কিবা এটা সংস্থাপন দিয়া যেন বা কিবা এটা সহায় কৰা যেন। স্থানীয় বিধায়ক শ্ৰীযুত শিৱ বিষ্ণুদেৱকো আমি অনুৰোধ কৰিম, এই পৰিয়ালটোৰ বাবে তেখেতে অকণ কিবা এটা সহায় কৰা যেন। অঞ্চলৰ সমূহ ৰাইজলৈ আমি আহ্বান জনাম যে এই পৰিয়ালটো সঁচাকৈয়ে দুৰ্ভগীয়া, একেবাৰে পিছপৰা অঞ্চলৰ, পিছপৰা দৰিদ্ৰ সীমাৰেখাৰ তলৰ লোক, গতিকে সকলোৱে যাতে সহায় সহযোগিতা কৰে। কিন্তু আমি ওচৰতে কাম কৰি আছিলোঁ পথাৰৰ মাজত, শুনিলোঁ খুব জোৰকৈ শব্দ হৈছে, আৰু দেখিছোঁ মানুহ জমিছে, একদম আহি দেখিছোঁ মানে বজ্রপাতে একেবাৰে চোলা ফালি টুকুৰা টুকুৰ কৰি পেলাইছে, মানুহজনৰ লগে লগে মৃত্যু হৈছে বিজুলীপাতৰ পৰা। আমাৰ এই মধুপুৰৰে আমাৰ আকিল চাচাৰ ল'ৰা। আজি কাকি অঞ্চলৰ বা কাৰণে এটা দুৰ্ভাগ্যবশতৰ কথা, যিহেতু এটা দুৰ্ভগীয়া পৰিয়াল, আমি জনামতে যেনে তেনে এই পৰিয়ালটো পোহপালন দি এটা মানুহে উপাৰ্জনকাৰী, আৰু এই ল'ৰাটোৱে কিবা এটা কৰি পেলাই এই ঘৰখন চলাই নি গৈ আছিল। 14-15 বছৰ বয়স হ'ব ল'ৰাটোৰ, পিতাৰ নাম আকিল আলী, ল'ৰাটোৰ নাম শাহিদ আলম। আমি আশা কৰিছোঁ চৰকাৰৰ তৰফৰ পৰা এই পৰিয়ালটোক কিবা এটা সংস্থাপন দিয়া যেন বা কিবা এটা সহায় কৰা যেন। স্থানীয় বিধায়ক শ্ৰীযুত শিৱ বিষ্ণুদেৱকো আমি অনুৰোধ কৰিম, এই পৰিয়ালটোৰ বাবে তেখেতে অকণ কিবা এটা সহায় কৰা যেন। অঞ্চলৰ সমূহ ৰাইজলৈ আমি আহ্বান জনাম যে এই পৰিয়ালটো সঁচাকৈয়ে দুৰ্ভগীয়া, একেবাৰে পিছপৰা অঞ্চলৰ, পিছপৰা দৰিদ্ৰ সীমাৰেখাৰ তলৰ লোক, গতিকে সকলোৱে যাতে সহায় সহযোগিতা কৰে।